উপায় নাই। আমাৰ এই পাঁচমাহমান চাৰিমাহ পাঁচমাহ ছমাহ দিন ইয়াত দলংখন চলি থাকে। বাকী এই বাৰিষা দিনকেইটাত আমি মানে এনেকুৱা অৱস্থা হৈ যায়, আপোনাৰ বাইক নিবও নোৱাৰি, এইখন অকণমান আকৌ বাইক ফুটি যায়, আকৌ এইফালে আপোনাৰ কেতিয়াবা ৰোগীক যদি আনিবলগীয়া হয়, ৰোগীয়ে মানে যিটো সময়ত মানে চিকিৎসালয় পাব লাগে এইটো সময়ত পাব নোৱাৰে। শিক্ষকসকলে বা শিক্ষাৰ্থীসকলে যেনেধৰণে ইয়াৰ পৰা আমি স্কুলত পাব লাগে আৰু শিক্ষাৰ্থীসকলে যেনেধৰণে স্কুলত পাব লাগে সেইটো সময়খিনি আমি মানে মেইনটেইন কৰিব নোৱাৰোঁ। এইকাৰণে আমাৰ এইটো বিৰাট মানে সমস্যাৰ আজি এটা পথ ইয়াত, যাতে আগৰ দিনত মানে আছিলে কমকৈ ইয়াত অহা যোৱা কৰা শিক্ষাৰ্থী আৰু শিক্ষকসকল, কিন্তু আজিকালি বহুত মানে এতিয়া গোটেই আমাৰ ডাম্বুকিয়াল গাঁৱৰ পৰা ধৰি ললিটি মৰাঙৰ পৰা উত্তৰ ডাম্বুকিয়াল আৰু আপোনাৰ ডুগৰীয়া হেনটেন ধৰি আদি কৰি পিনে প্ৰায় 15-20 গাঁৱৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত মানে আজা কৰে। নিজৰ মাকবিলাকে ল'ৰা ছোৱালীক তুলি তুলি লৈ চাইকেলত হয়, স্কুটিত হয় বা কাকবাই এনেকৈ আগবঢ়াই থৈ দিয়ে, তেওঁলোকে তাৰমানে এনেকুৱা সমস্যা হৈছে। এতিয়াতো বিৰাট সমস্যা হ'ব মানে এই দলংখন নোহোৱাৰ কাৰণে, মানে সময়মতে তেওঁলোকে স্কুল মানে সময়মতে তেওঁলোকে স্কুল পাব নোৱাৰে। এতিয়া ময়ো আমাৰ মোৰ নিচিনা শিক্ষক দেৰ মানে এতিয়া প্ৰায় সু তত ঘূৰিবলগীয়া হৈছে, কাৰণ সময়মতে ইয়াত মানে পাৰ হ'ব নোৱাৰে। সেইকাৰণে মই ভাবোঁ যে আমাৰ সন্মানীয় চৰকাৰে যিখিনি আমাৰ প্ৰাধান্য দিছে তেওঁলোকে আৰু আমাকো ইয়াত প্ৰাধান্য দিব লাগে, যে সমাজক যেনেকৈ চলাইছে আমাৰ এই লুৎখাবলীবাসীক বা আমাৰ এই ডামুকাল গাঁতটো ইমান চমুপথ টোক যদি প্ৰকৃতলং কৰি দিব পাৰে তেন্তে আমাৰ বহুত উচল হ'ব। এইখন গাঁৱৰ ৰাইজৰ মানে মংগলক যেন আমাৰ ৰজাসকলে লওক এই কথাকাৰ কিন্তু আমি কিন্তু আশা কৰোঁ যে আমাৰ এইটো আমাক সুবিধা দিয়ে যেন। এতিয়া এই দলংটো উঠি যোৱা আজি পুৱা আমাৰ লুইত খেৰচুটিৰ প্ৰথম বলিয়া পানে উঠাই লৈ গ'ল। এতিয়া যোৱাৰ কাৰণে এতিয়া আমাৰ ৰাজ্যৰ বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। এতিয়া চাওক লখিমপুৰ আৰু মাজুলী সেইখন তেনেই চমুপথ আৰু এইখনত আমাৰ 20 অধিক গাঁৱৰ জনসাধাৰণৰ প্ৰধান বাণিজ্যিক কেন্দ্ৰ হ'ল মাজুলী। তাৰপৰা হেমুটি এক চাউল 1 কেজি চাউল কিনিবলৈ হ'লেও মাজুলী যাব লাগিব, চিকিৎসালয় যাব লাগিব, এতিয়াতো সুবিধাটোৰ পৰা এতিয়া বঞ্চিত হৈছে। সেইকাৰণে আমি মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ এখনত পকী দলং এখন নিৰ্মাণ কৰি যাতায়াতৰ সুচল ব্যৱস্থা কৰি যায়।